মানে কোন থানাত কয়? মই জেনাখনত কৰো। অ কি কয়? আপোনাৰ অকল মানে হুইচেল বজোৱা থকা কাম? হুইচেল বজোৱাহে কাম। কি কৰা বাকীখিনি মানে আজি উপায়ুক্ত জইন কৰিব তালে গল, মোক অকল ইয়ালে পঠাই দিলে। এতিয়া পুৰা ব্যস্ত হ'বলগীয়া হ'ল। মই মানে কণ্ট্ৰল কৰিব নোৱাৰিছো, মানুহ মানে বহুত হৈছে। ভকতিত জ্যোতি ৰংঘৰ মানে কাৰ্যসূচীলে কেইবাদিনৰ আগতে প্ৰগ্ৰেম কৰিছিলে, কিন্তু উপায়ুক্তই জইন কৰাৰ কাৰণে বাকী মানে মোৰ লগত আহিব নোৱাৰিলে। পুলিচ কেইগৰাকীমান মোৰ লগত পঠোৱা কথা আছিলে, লেডিজ পুলিচ, এতিয়া লেডিজখিনিক মই কণ্ট্ৰল কৰিব নোৱাৰো। এই জেন্টছখিনি যেনে তেনে কৰিছো, উপায় নাই আৰু। চি ছাৰে কলে মোকে অকলে আহিবলৈ চাইকেলখন লৈ গুচি আহিলো। আপোনাৰ মাতটোহে খেলি মেলি হ'ল? মাতটো মোৰ একদম কি কবা, একদম মানে আজিকালি আৰু এইটো যায়ে নহয়, তাহাঁতে মাত চাত বেয়া হৈ গৈছে আৰু ফাটি মেলি, গম পাইছা? ঠিক আছে। অঞ্চল মই দেখুৱাই আছো যে প্ৰথম ভাগতে আচলতে এই ধৰণে গায়ন বায়না আহিছে, মুখা শিল্পক আচলতে প্ৰাণ দিয়া পৰিলক্ষিত হৈছে। দেখুৱাই আছো যে এইধৰণে বেংগলী সমাজৰ লোকসকল আহিছে, এইদৰে বিহুৰ আচলতে যিসকল বিহুৰ সংস্কৃতি ইয়াতে দেখুওৱা হৈছে, মুখা শিল্প দেখুওৱা হৈছে। ইয়াত দেখাইছোঁ নেগেৰা নাম, এইধৰণে আচলতে হোৱা পৰিলক্ষিত হৈছে। সামগ্ৰিকভাৱে দেখুৱাই আছো আচলতে সাংস্কৃতিক বৈভৱশালী যি আচলতে ভকতিদুৱাৰ অঞ্চলে, ভকতিদুৱাৰ অঞ্চলৰ পৰিৱেশটো দেখুৱাইছোঁ। ঠিক তেনেধৰণে আচলতে দৰা কইনাৰ এক ছবি দেখা পোৱা গৈছে, সেই পৰিৱেশটো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যে এইধৰণে এক সুন্দৰ প্ৰাকৃতিক আচলতে দেখুৱাইছোঁ, প্ৰকৃতিৰ পৰিৱেশটো দেখুৱাইছোঁ। জাকৈ খালৈলৈ এইধৰণে প্ৰদৰ্শনী কৰা পৰিলক্ষিত হৈছে। আমি সেই পৰিৱেশটো দেখুৱাইছোঁ যে এইধৰণে জাকৈ খালৈলৈ আচলতে তেওঁলোকে প্ৰতীকীৰ ৰূপত সুন্দৰ প্ৰতিচ্ছবি ফুটাই তোলা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ আচলতে কৃষিজীৱী সমাজৰ এক গাঁথনি আচলতে দেখুওৱা পৰিলক্ষিত হৈছে। দেখুৱাইছোঁ যে কান্ধত ধান লৈ এইধৰণে যোৱা পৰিলক্ষিত হৈছিল। আৰু আনহাতে ক'ব লাগিব যে দেউৰী সংস্কৃতি, এয়া হ'ল দেউৰী সংস্কৃতি, তাৰ এক পৰিভৰ্গতা দেখা পোৱা গৈছে। দেখুৱাইছোঁ দেউৰীসকল আছে, এইধৰণে বিহুৰ সমাহাৰ ঘটিছে, বিভিন্ন ধৰণৰ সাংস্কৃতিক বৈভৱেৰে আচলতে উপচি পৰা মাজুলী, আৰু ইয়াক লৈ এইধৰণে সাংস্কৃতিক শোভাযাত্ৰা আচলতে গ্ৰাম্য চহা জীৱনৰ যি পৰিৱেশ মই দেখুৱাইছোঁ যে মূৰত এইধৰণে আগনাৰ এক দৃষ্টাংশ তেওঁলোকে ৰূপায়ণ কৰিছে। কান্ধত ডাঙৰি লৈ এইধৰণে অহা পৰিলক্ষিত হৈছে, জাকৈ খালৈ লৈ এইদৰে অহা পৰিলক্ষিত হৈছে, পললৈ কান্ধত পললৈ এইদৰে অহাৰ পৰিৱেশ দেখুৱাইছোঁ, ভাৰত মাতাৰ ফটোলৈ জাতীয় পতাকালৈ এইদৰে যোৱা পৰিলক্ষিত হৈছে। সামগ্ৰিকভাৱে সুন্দৰ বাতাৱৰণ সৃষ্টি কৰাৰ যি পৰিৱেশ, সেই পৰিৱেশটো মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আচলতে বাৰেৰহণীয়া যি সাংস্কৃতিক শোভাযাত্ৰা, সেই সাংস্কৃতিক শোভাযাত্ৰাৰ কাৰ্যসূচী আজি তৃতীয়টো দিনত, অন্তিমটো দিন যিহেতু সামৰণি অনুষ্ঠান চলি আছে। সোণালী জয়ন্তী বৰ্ষৰ সভাপতিগৰাকী আছে, নিজৰ আকুণ্ঠ সহায় সহযোগ নহ'লে আমি নিশ্চয় সফল হ'ব নোৱাৰিম। আৰু এই মুহূৰ্তত মই যিসকল ৰাইজে আমাক সহায় সহযোগিতা কৰিছে সকলোলৈকে আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি আমাৰ এই সোণালী গৌৰৱোজ্জ্বল সোণালী জয়ন্তী বৰ্ষৰ তৃতীয় তথা শেষ দিন, আজি বিভিন্ন বাৰেৰহণীয়া কাৰ্যসূচী আমি ৰাখিছোঁ, তাৰ ভিতৰত আমাৰ শোভাযাত্ৰা অন্যতম আছিল। ইয়াৰ পিছত মুকলি মিটিং আমাৰ হ'ব, মুকলি সভা হ'ব, আৰু এই সভাটো বিভিন্ন আমি সাংস্কৃতিক কাৰ্যসূচী ৰাখিছোঁ। আৰু আশা ৰাখিছোঁ যে এই কাৰ্যসূচীৰ অঞ্চলৰ সকলো জনসাধাৰণে সহায় সহযোগিতাৰে সফল কাম কৰিব। আৰু ৰাতিলৈ আমাৰ যিহেতু এই অনুষ্ঠানভাগী জন্ম হৈছিল ৰাসক লৈ, গতিকে ৰাসলৈও আমি ৰাসৰ আয়োজন কৰিছোঁ আৰু সকলোৱে সহায় সহযোগিতা কামনা কৰিছোঁ। ধন্যবাদ ল'বলৈ চেষ্টা কৰিম। কি ক'ব এই মুহূৰ্তত যিহেতু সোণালী জয়ন্তী বৰ্ষত ভৰি দিলে ভকতিদুৱাৰ আঞ্চলিক জ্যোতি ৰংঘৰ, কি ক'ব এই মুহূৰ্তত? সুন্দৰ, ভকতিদুৱাৰ আঞ্চলিক জ্যোতি ৰংঘৰ গৌৰৱোজ্জ্বল সোণালী জয়ন্তী উৎসৱৰ এই শুভ পোৱা আমি সকলোকে জনাইছোঁ আন্তৰিক প্ৰীতি সম্ভাষণ। এই অঞ্চল ভকতিদুৱাৰ আঞ্চলিক জ্যোতি ৰংঘৰত প্ৰায় 20খন গাঁৱৰ সংগবদ্ধ এটা অনুষ্ঠান, য'ত বিনিময় হৈছে, য'ত সাংস্কৃতিক সাহিত্য ঐক্যৰ শান্তিৰ প্ৰতীক। গতিকে আজি এই সোণালী জয়ন্তী উৎসৱত আমি সকলোৱে একগোট হৈ ইয়াৰ ঐতিহ্য আমাৰ পুৰুধা ব্যক্তিসকলে তৈয়াৰ কৰি থৈছে, আমাৰ সুন্দৰ ভেটিটোক মজবুত কৰিবৰ কাৰণে ইয়াৰ সাংস্কৃতিক মনৰ মাজুলীৰ বিভিন্ন ঠাইৰ লগতে আমাৰ সাংস্কৃতিক মনৰ পৰিচয় দিবৰ বাবে আজি যি তৃতীয় তথা অন্তিম দিনৰ শোভাযাত্ৰা, সাংস্কৃতিক শোভাযাত্ৰা কাৰ্যসূচী আৰম্ভ হৈ আছে, সুন্দৰ হৈছে। আৰু ইয়াৰ পিছত মুকলি সভা আছে। যোৱাৰ কেইদিন কাৰ্যসূচীটো যথেষ্ট সংখ্যক মানুহৰ সমাগম হৈছিলে, য'ত আমি আমাৰ অঞ্চলৰ
তথা ৰংঘৰৰ কলা কৌশলীসকলে এই অঞ্চলৰ সাংস্কৃতিবান ব্যক্তিসকলে তেওঁলোকৰ প্ৰতিভাসমূহ সুন্দৰভাৱে বিকশিত হোৱা সপোন দেখুৱাইছিলে বা তেওঁলোকে বিকশিত হোৱাৰ এটা সাফল্য খতিয়ান দাঙি ধৰিছিলে। ইয়াকে কৈ মই ধন্যবাদ জনাইছোঁ পুনৰ। আকৌ আমি ভাবিছোঁ যে আজি ৰাতি আৰু দিনৰ সকলো কাৰ্যসূচীত আমাৰ অঞ্চলৰ ৰাইজে সুন্দৰকৈ যোগাযোগ কৰিব, সুন্দৰকৈ তেওঁলোকৰ সাংস্কৃতিক মনৰ পৰিচয় দিব, সমন্বয় আৰু সুকুমাৰ কলাৰ পৰিচয় দিব। আৰু আপোনালোকৰ দৰে সাংবাদিকসকলে আহি আমাৰ এই অনগ্ৰসৰ অঞ্চলত, বৰ্তমান অনগ্ৰহ বুলি ক'ব নোৱাৰি, এসময়ত এইটো বহুত দুৰ্গম অঞ্চল আছিল, কিন্তু সভ্যতাৰ পোহৰত এতিয়া গোটেইবিলাক আলোকিত হৈ গৈছে। ভাবিছোঁ এই সাংস্কৃতিক শোভাযাত্ৰাৰ, সভ্যতাৰ শোভাযাত্ৰাত আপোনালোকৰ অৰিহণাই যথেষ্ট মূল্যৱান বুলি আমি অনুভৱ কৰিছোঁ। ধন্যবাদ।